বসন্তৰ প্ৰথম জাক বৰষুণত তিতিবলৈ তেওঁ কাষত নাই। তেওঁ কাষত নাই, তেওঁ কাষত নাই। বসন্তৰ প্ৰথম জাক বৰষুণত তিতিবলৈ তেওঁ মোৰ কাষত নাই। তেওঁৰ চুলিতাৰিৰ নিদ্ৰাত সপোন ৰচিবলৈ তেওঁ মোৰ কাষত নাই। তেওঁৰ চূৰ্ণি টানি তেওঁক জোকাবলৈ তেওঁ মোৰ কাষত নাই। কথা আছিল বসন্তৰ প্ৰথম জাক বৰষুণত আমি তিতিম একেলগে। কথা আছিল বসন্তৰ আবেলি আমি গান শুনিম তেওঁৰ প্ৰিয় শিল্পীৰ। কথা নাছিল তেওঁক হেৰুৱাৰ কথা নাছিল কোনোদিন। মৰম মানে নহয় সোণৰে কাৰেংঘৰ ঐ, ধুমুহা আহিলে নাথাকে সেউজে ৰৈ। তেওঁ নুবুজিলে সেই কথা, আৰু বহু কথাই নুবুজিলে তেওঁ। আজি বৰ বিবৰ্ণ যেন লাগিছে এই বসন্তৰ আবেলিটো। বৰ নিতাল নিস্তব্ধ হৈ আছে তেওঁৰ গাঁৱৰ বিহুতলী। তেওঁ নাই। অথচ প্ৰতিবাৰৰ দৰেই কিদৰে যে লহ পহকৈ ফুলি উঠিছে চাৰিওফালে ফুলবোৰ। পাহৰণিৰ গৰ্ভলৈ মোক ঠেলি দি তেওঁ কি পালে বা নাপালে মই নাজানো। অথচ মই হেৰুৱালো তেওঁক, যি এদিন প্ৰতিশ্ৰুতি দিছিল প্ৰতিটো বসন্তৰ প্ৰথম জাক বৰষুণত তিতিম আমি একেলগে। আৰু আজি তেওঁৱেই নাই মোৰ কাষত, যি এদিন মোক কৈছিল যিসকল লোকে ছাতি ব্যৱহাৰ কৰে কেতিয়াও অন্তৰংগ হ'ব নোৱাৰে তেওঁলোক বৰষুণৰ সতে। অথচ তেওঁৱেই এদিন গুচি গ'ল মোৰ কাষৰ পৰা ছাতি বিচাৰি কৰবালৈ। আৰু মই তিতি বুঢ়ী তেওঁৰ প্ৰেমত ৰৈ থাকিলো একে ঠাইতে বসন্তৰ বৰষুণৰ আবেলি।